হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? ভালে আছে নিশ্চয়। চাওকচোন, আজি আমি আহি গ'লোঁ বিশাললৈ। কেইটামান বজাৰ আছিলে, সৰু সৰু বজাৰ, তথাপিও বিশাললৈ আহিয়ে কিবা এটা ভাল লাগে। বিশেষকৈ বেটাৰ বেগ এটা কিনিব আছিল, স্কুল বেগ, আৰু তাৰ কাৰণে টিফিন বক্স, এইবোৰেই আৰু সৰু সুৰা বস্তু। ভাবিলোঁ আপোনালোককো লখিমপুৰ বিশালখন এপাক দেখাই যাওঁ। দিনটোত আচলতে এও অফিচৰ পৰা সময় নাপায়, সেইকাৰণে ৰাতিয়ে বজাৰ কৰিবলৈ আহিব লগা হয়। বেগ দুটামান চাওঁ বুলি লৈছোঁ, কিন্তু ইয়াৰ জোখৰ বেগ পোৱা নাই। তাকে ভাবিছোঁ কি কৰোঁ, ইয়াতে লওঁ নে বেলেগতে লওঁ। ইয়াৰ আকৌ বিশালৰ পৰাহে নিবলৈ খুব ইচ্ছা বেগ। আৰু বেগ চাই অহাৰ পিছতে কাক লগ পালোঁ চাওকচোন, আমাৰ মৰমৰ সৌভিকদা, ৰোজবা, আৰু আমি সকলোৱে ফটো দুকপিমান উঠি ল'লোঁ। বৰ সহজ হ'ল দেই। আৰু এইফালে আহি কাকোদাক লগ পালোঁ। So let's go, she's a feeling, cause you know. আৰু চাওকচোন, পাখিবাকো লগ পাই গ'ল। পাখিবা জানি যে বৰ সহজ সৰল দেই, বৰ ধুনীয়াকৈ কথা বতৰা পাতিলে আমাৰ লগত। আৰু ফটো দুকপিমান আমি সকলোৱে উঠি ল'লোঁ। চাওকচোন কেনেকুৱা লাগিছে। আৰু মোৰ মানুহজনৰ সৈতেও পাখিবাৰ লগত ফটো একপি উঠি ল'লোঁ, কিন্তু বেটাই আকৌ ফটো নুঠে, ফটো উঠি বেয়া পায়গৈ। আৰু আমি তেওঁলোকক বিদায় দি বিশালৰ পৰা তললৈ নামি আহিলোঁ। তাত মানে বেগৰ ভাল পচন্দ নহ'লে, ল'ৰাৰ জোখৰ কাৰণে বেগ নহ'ব। অলপ ডাঙৰ ডাঙৰ বেগ আছে, কিন্তু বেটাৰ কাৰণে অলপ সৰু চাইজৰ বেগ লাগিব। গতিকে আমি তাৰ পৰা ওলাই আহিলোঁ। ওলাই আহি ভাবিলোঁ বিশালৰ ফ্ৰণ্টতে থকা এখন বেলেগ দোকানলৈ যাওঁ। আপোনালোকক আকৌ এবাৰ লখিমপুৰৰ বিশালখন ভালদৰে দেখাই দিলোঁ। এইবাৰ আহি অন্য এখন দোকানত সোমালোঁ। এইখন দোকানত আকৌ আপোনালোকে হ'লচেলতে বস্তুবোৰ পাব। বৰ ধুনীয়া ধুনীয়া বেগৰ কালেকশ্যন আছে, আৰু লগতে ইয়াত একেজন মালিকৰে এখন কাপোৰৰ দোকানো আছে। ৰ'ব ৰ'ব, আপোনালোকক কাপোৰৰ দোকানখন দেখুৱাম। প্ৰথমতে বেটাৰ কাৰণে বেগটো লৈ লওঁ ৰ'ব। স্পাইডাৰমেন বেগহে লাগে, তাকে চাই চাই বেগ এটা পালোঁ। মোৰ আকৌ ফোন আহিল। আৰু এইবোৰ বেগৰ কালেকশ্যন দেখিছেনে, বৰ ধুনীয়া ধুনীয়া বেগ আছে, আৰু আপোনালোকে কম দামতে পাব। আৰু ফাইনেলি আমাৰ বেগ কিনা হৈ গ'ল।
হ'ব আপোনালোকক বেগটো দেখুৱাম কেনেকুৱা লাগিছে ক'বচোন পাৰ্চবিলাক দেখিছেনে ইমান যে মজা মজা পাৰ্চ আছিল নহয় আপোনালোকে ইচ্ছা কৰিলে ইয়াৰ পৰা ল'ব পাৰিব হোলচেলতো দিয়া হয় আৰু আপোনালোকে ৰিটেইলতো পাই যাব বিশালৰ ফ্ৰণ্টতে আছে লখিমপুৰ বিশাল মেগা মাৰ্টৰ ফ্ৰণ্টতে আছে এখন দোকান আৰু আপোনাৰ দোকানখনৰ নামটো হ'ল বজৰং এজি হাউচ স্কুল বেগ লেডিজ বেগ পাৰ্চ চুটকেচ বেল্ট এইবোৰ চব পাই যাব আৰু এইখন হ'ল তেওঁলোকৰ দোকানৰ কাৰ্ড আৰু আমি এইবাৰ তেওঁলোকৰ বেগৰ দোকানখনৰ পৰা ওলাই আহি কাপোৰৰ দোকানখনত সোমালোঁ সোমালোঁ যেতিয়া বোলো আঁঠুৱা এটাকে লৈ যাওঁ কি ক'ব মোহৰ দিন আঁঠুৱা এটাটো লাগিবই কম দামতে আপোনালোকে ভাল ভাল কাপোৰ পাই যাব কাপোৰৰ কোৱালিটিবোৰো উচ্চমানৰ কাপোৰৰ দোকানৰ পৰা ওলাই আহি ঘৰমুখে ৰাওনা হ'লোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ